নমস্কাৰ বন্ধুসকল, আজি মোৰ ইউটিউব চেনেল জি ফৰ গাৰ্ডেনিঙলৈ আপোনালোকক স্বাগতম জনাইছোঁ। আজি মই আপোনালোকক ক'ব খুজিছোঁ এন্থুৰিয়াম কেনেকৈ ৰুৱে, টাবত আপোনালোকে এন্থুৰিয়াম কেনেকৈ ৰুব। এন্থুৰিয়াম এবিধ ট্ৰপিকেল প্লেণ্ট হয়, আমেৰিকান, মেক্সিকো সেইটো ছাইডে এন্থুৰিয়াম খুব ধুনীয়া সুন্দৰভাৱে এন্থুৰিয়ামৰ খেতি হয়। এন্থুৰিয়াম এয়াৰ পিউৰিফায়াৰ প্লেণ্ট হিচাপেও ব্যৱহাৰ কৰা হয়, যি আপোনালোকৰ ঘৰৰ বিষাক্ত বায়ু যেনে ফৰ্মেলডিহাইড, জাইলিন, এমনিয়া আদি এইবিলাক ঘৰত যিবিলাক দূষিত বায়ু থাকে সেয়া নোহোৱাত সহায় কৰে। এন্থুৰিয়াম হৈছে ছাঁ ভালপোৱা গছ। খুব বেছি প্ৰখৰ ৰ'দত এন্থুৰিয়াম ৰাখিব নালাগে, অলপ ছাঁ পৰা জেগাত ৰাখিব লাগে। যিটো ৰাতিপুৱাৰ বা আবেলি যিটো কোমল ৰ'দ সেইটো পালে কোনো ক্ষতি নহয়, কিন্তু যদি প্ৰখৰ ৰ'দ পায়, খুব জুন জুলাই মাহৰ যিটো ৰ'দ পায়, তেনেকুৱা ৰ'দ পালে পাতবোৰ জ্বলি যোৱাৰ চান্স থাকে। এন্থুৰিয়ামক এন্থুৰিয়াম বুলি জনাৰ উপৰিও টেইল ফ্লাৱাৰ, ফ্লেমিংগো ফ্লাৱাৰ, লেচ লিফ আদি নামেৰেও জনা যায়। এন্থুৰিয়ামৰ বিভিন্ন কালাৰ আছে, তাৰ ভিতৰতে আপোনালোকে ইয়াত দেখিছে এইটো অৰেঞ্জ কালাৰ, কমলা বৰণৰ, এইটো দেখিছে বগা, হোৱাইট কালাৰ, এইটো দেখিছে সেউজীয়া। ইয়াৰ পৰাও বহু ধৰণৰ এন্থুৰিয়াম আপোনালোকে নাৰ্চাৰীত পাব। এইটো হৈছে গুলপীয়া ৰঙৰ, এইটো হৈছে চকলেট কালাৰ। পৃথিৱীৰ বিভিন্ন জেগাত এন্থুৰিয়ামক ব্যৱসায়িকভাৱে এন্থুৰিয়ামৰ খেতি কৰা হয়। ভাৰতৰ বিভিন্ন জেগাত, কেৰেলা, বেংগলোৰ এইবোৰ জেগাত এন্থুৰিয়ামৰ খেতি কৰা হয়। বৰ্তমান অসমৰো কোনো কোনো ঠাইত এন্থুৰিয়ামৰ খেতি আৰম্ভ কৰা হৈছে। এন্থুৰিয়ামৰ খেতি কৰি ব্যৱসায়িকভাৱে লাভান্বিত হ'ব পাৰি। মই আজি আপোনালোকক দেখুৱাম যে এন্থুৰিয়ামৰ খেতি বা এন্থুৰিয়াম কেনেকৈ আপোনালোকে টাবত ৰুব পাৰে, প্লাষ্টিকৰ টাবেই হওক বা মাটিৰ টাবতে হওক কেনেকৈ ৰুব পাৰে, মই সেইটো আজি আপোনালোকক এই ভিডিঅ'ৰ জৰিয়তে দেখুৱাম। তাৰ বাবে আপোনালোকক লাগিব বজাৰত উপলব্ধ প্লাষ্টিকৰ টাব বা মাটিৰ টাবো ল'ব পাৰে। প্লাষ্টিকৰ টাবটো আনি আপোনালোকে তাৰ তলত এইদৰে ফুটা কৰি ল'ব লাগিব। ইয়াত দেখিছে ফুটা কৰা আছে টাবটো, ফুটা কৰি ল'ব এইদৰে যাতে পানীটো ভালকৈ সৰকি যায়। আজি মই আপোনালোকক এই ৰঙা ৰঙৰ যিটো এন্থুৰিয়াম, এই পুলিটো আপোনালোকক ইয়াত ৰোপণ কৰি দেখুৱাম। তাৰ বাবে আপোনালোকক লাগিব অলপ ভগা ইটাৰ টুকুৰা, অলপ নাৰিকলৰ বাকলি, সহজে উপলব্ধ নাৰিকলৰ বাকলি, আপোনালোকে ঘৰত আমাৰ নাৰিকলৰ বাকলি থাকেই, এনেকৈ টুকুৰা কৰি কাটি ল'ব লাগিব। আৰু অলপ লাগিব কোকোপীট, যিটো নাৰিকলৰ বাকলিৰ গুড়িৰ পৰা বনোৱা হয়, বজাৰত আজিকালি সহজেই পোৱা যায়। আৰু যদি কিবা কাৰণে আপোনালোকে কোকোপীট নাপায়, তেতিয়া আপোনালোকে তাৰ ঠাইত নাৰিকলৰ বাকলি সৰুকৈ কাটি ল'ব পাৰে। এইদৰে সৰু সৰুকৈ নাৰিকলৰ বাকলিবোৰ কাটি ল'ব পাৰে যদি কোকোপীট নাথাকে। এতিয়া প্ৰথমে টাবটো তলত আপোনালোকে একেবাৰে তলত অলপ ভগা ইটাৰ টুকুৰা দিয়ক। ভগা ইটাৰ টুকুৰা দিয়া হয় এইটো কাৰণে যাতে পানীটো সহজে সৰকি যাব পাৰে, যাতে পানীটো যদি ভালকৈ সৰকি নাযায় তেতিয়া পুলিটোৰ বাবে ক্ষতি হ'ব পাৰে। সেইকাৰণে ভগা ইটাৰ টুকুৰাখিনি তলত দিয়া হয় ড্ৰেইনেজৰ কাৰণে। তাৰপিছত আপোনালোকে তলিত নাৰিকলৰ বাকলি দুটুকুৰামান দিব, অলপ নাৰিকলৰ বাকলি টুকুৰা দি দিব। তাৰপিছত পুলিটো লাহে লাহেকৈ পোনকৈ তাতে লগাই দিব নাৰিকলৰ বাকলিখিনিৰ ওপৰত। তাৰপিছত কাষে কাষে আকৌ নাৰিকলৰ বাকলি দি দিব, পুলিটো পোন কৰি তাৰ ছাইডত নাৰিকলৰ বাকলি দি দিব। এতিয়া যিখিনি ওপৰত খালী অংশ আছে তাত আপোনালোকে কোকোপীটখিনি দি দিব। কোকোপীটখিনি ওপৰত দি দিয়াৰ পিছত খালী ঠাইখিনি পূৰণ হৈ যাব, যিখিনি মাজত খালী ঠাই আছে অলপ তাপটো লৰাই দিব যাতে ভালকৈ কোকোপীটখিনি নাৰিকলৰ বাকলি খালী জেগাখিনিত ছেট হৈ যায়। ভালকৈ ওপৰলৈকে দি দিব। এতিয়া পানী দিব, গুড়িটোত ভালকৈ পানী দিব, পানীটো যাতে তললৈকে পাৰ হৈ গুচি যায়, তলৰ ফুটাই দি টাবটো। তাৰ লগতে অলপ পাতখিনিত পানী স্প্ৰে কৰি দিব, কাৰণ এন্থুৰিয়ামক অলপ আৰ্দ্ৰতাৰ প্ৰয়োজন, হিউমিডিটিৰ প্ৰয়োজন, তেতিয়া ফুলজোপাৰ স্বাস্থ্য ভাল হয়। এইদৰে আপোনালোকে টাবত ৰোৱা
ফুলখিনিটো পাতখিনিত ফুলত এনেকৈ পানী স্প্ৰে কৰিব। পানী দিওঁতে আপোনালোকে এটা কথা মনত ৰাখিব যে যেতিয়া টাবটো অলপ শুকাই যোৱাৰ নিচিনা দেখে তেতিয়াহে পানী দিব, কাৰণ ইয়াত বেছি পানীৰ প্ৰয়োজন এইটো কাৰণেই নহয় কাৰণ নাৰিকলৰ বাকলিখিনিয়ে পানীখিনি শুহি ৰাখে, সপ্তাহত এবাৰ পানী দিলেই যথেষ্ট। বন্ধুসকল, ফুল আৰু গাৰ্ডেনিঙৰ বিষয়ে মোৰ এই চেনেলটো চাই থাকিবলৈ, লগতে নতুন নতুন আহি থকা ভিডিঅ'সমূহ চাবৰ বাবে মোৰ চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। ধন্যবাদ।